মই আজি প্ৰায় এক ডেৰ বছৰমান আগত মই ডিম্পু বোলা ইছলামবাদী ল'ৰাৰ পৰা 45,000 টকা সুদত টকা লৈছিলোঁ। সুদত টকা লোৱাৰ পিছত তাক মই বহুত টকা দিলোঁ, 2,00,000 আঢ়ৈ লাখ টকা ওপৰ ইণ্টাৰেষ্ট দিলোঁ। কিমান সুদত লৈছিল? 45,000 টকা লৈছিলোঁ। তাৰপিছত দি মাজতে মোৰ আজি 17 এপ্ৰিলত সি মোক ঘৰলৈ গৈছে, ঘৰলৈ গৈ মোক কৈছে এতিয়া তোমাৰ টকা 1,00,000 দিব লাগিব ইণ্টাৰেষ্ট। মই বোলো মই 1,00,000 ক'ৰপৰা দিম? 19 তাৰিখে নে 20 তাৰিখে ল'ৰাটো মেট্ৰিকৰ ৰিজাল্ট দিছে। তাৰপিছত মই সেইদিনাখন পলাই দিবলগীয়া হ'ল, মোক ৰাতি কাটিম মাৰিম ক'লে। মই পলাই দিলোঁ, দুমাহ মই বাহিৰত থাকিলোঁগৈ। ল'ৰা মেট্ৰিক যিদিনাখন ৰিজাল্ট দিছে, মই মেট্ৰিকৰ দিনা মই ঘৰত থাকিব পৰা নাই। সেইদিনাখনো মানুহ পঠিয়াইছে জামাল বোলা ল'ৰা এটা, গৈ মেলি দম দি আহিছেগৈ, কৈছে কাটিম তাক, য'তে পৰা মাৰিম, টকা দিবলৈ ক'বি। সেয়া গ'ল, সেয়া মই দুমাহ পলাই মেলি গুচি আহিলোঁ। মই ঘৰত ফেমিলি এৰি থৈ আহিলোঁ, মই ফেমিলি এৰিব নোৱাৰাৰ কাৰণে আকৌ গুচি আহিলোঁ। আহি পোৱাৰ পিছত আকৌ সি মোক লগ কৰিলে, মানুহ পঠিয়াই থাকে, ডেইলি পঠিয়াই থাকে, ৰাতি 11 এই জামাল বোলা ল'ৰাটো থাকে। 12টা 1টা বজাত 3-4টা ল'ৰা যায়, আমি দৰ্জাখন তলা মাৰি থৈ দিওঁ, বাহিৰেদি তলা মাৰি ভিতৰত লাইট ছেট অফ কৰি থৈ দিওঁ, বাহিৰৰ পৰা চিঞৰে, মাত নিদিওঁ, দৰ্জাত গুৰ মাৰেগৈ জামাল বোলা ল'ৰাটোৱে। মাৰি মেলি কয় তহঁতক কাটিম ৰক, তহঁতে কি বুলি ভাবিছ বোলে। তেনেকৈ লাষ্টত মই উপায় নাই, মই পুলিচৰ চাহাৰা ল'লোঁ, থানালৈ আহিলোঁ, মই কেছ এখন দিলোঁ, ছাৰ এনেকুৱা কথা মোক কাটিব মাৰিব ঘূৰি ফুৰিছে। 17 তাৰিখে মই থানাত কেছখন দিলোঁ। কেছখন দিয়াৰ পিছত, কেছ দিয়াৰ পিছতো মানে আহিয়ে আছে, মোৰ ঘৰলৈ মানুহ পঠিয়াই আছে, পুলিচে তেতিয়ালৈকে একশ্যন লোৱাই নাই। তেতিয়ালৈকে মানুহ খেদিয়ে মই পলাই ফুৰিছোঁ, মোৰ মাইকী ল'ৰা ছোৱালী পলাই ফুৰিছে, মই পলাই ফুৰিছোঁ, মোৰ মাইকী মানুহ আই চিউত কাম কৰে, আই চিউটো গৈছে, জামাল বোলা ল'ৰাটো গৈছে, গৈ মেলি ডিম্পুক মোবাইলটো, তাৰ মোবাইলটো লগাই দিছে ফোনত, লগাই কৈছে যে বোলে সেই ফোনটো দিছে, মাইকী মানুহ ফোনটো দিছে কথা ক'বলৈ, ডিম্পুৱে কথা কৈছে বোলে তহঁতক গোটেই 4টাই কাটিম বোলে, ল'ৰা ছোৱালীক কাকো নাচাওঁ, কেছটো উঠাবলৈ কওঁ মোক বোলে, কেলা পুলিচে পাৰিবনে বোলে, থানাই পাৰিবনে কেছ দিবলৈ উঠাবলৈ বোলে, পুলিচেও একো কৰিব নোৱাৰে বোলে, কেছ উঠাবলৈ কওঁ, ডিম্পুৱে কৈছে ফোনত, মোৰ মাইকী মানুহ পুলিচেও কেয়াৰ নকৰে, কৈছে পুলিচে কি কৰিব মোক বোলে, তাক কেছ উঠাব কওঁ বোলে, মোৰ ঢেৰ কেছ আছে বোলে, মোৰ এখন কেছ নাই, মোৰ 45,000 টকা লৈছিলোঁ, 1-1.5 বছৰমান হ'ল মানে, ব্যৱসায় কাৰণে লৈছিলোঁ, ব্যৱসায় মোৰ বেয়া হৈ গ'ল। মই 2-2.5 লাখ টকা ওপৰ দিলোঁ, হিচাপ ইণ্টাৰেষ্টেই দিলোঁ, আৰু 1,00,000 বিচাৰিছে। ঘৰত মোৰ মানুহ নাই, ঘৰত মই পুলিচ কেছ দিয়াৰ পিছত পুলিচৰ থানাৰ বকুল চেতিয়া বোলে ছাৰ, তেখেত আমাৰ ঘৰলৈ গৈছিলে, ঘৰত চাই আহিলে, মোক ক'লে ঘৰত থাকক, এতিয়া মই ঘৰত থাকি মোৰ ঘৰত যদি কাটি দিয়ে প্ৰশাসনে পিছতহে পাব মোক, পুলিচ বাকী মাইকী মানুহ নাই, কোনো নাই মোৰ ঘৰত, কোনো নাই, চব পলাই ফুৰিবলগীয়া হৈছে, এই ডিম্পুৰ ভয়ত পলাই ফুৰিবলগীয়া হৈছে, জামালৰ ভয়ত পলাই ফুৰিবলগীয়া হৈছে। এতিয়া পৰহি দিনাখন ৰাতি মাহঁতৰ ঘৰলৈ গৈছে, ডিম্পু গৈছে আৰু জামাল বোলা ল'ৰাটো গৈছে, মোনাত দা এখন লৈ গৈছে, দাখন লৈ গৈ মাক কৈছে আপোনাৰ ল'ৰা এটা বোলে, মোৰ এটা ল'ৰা, তাক বোলে 3 পিচ কৰি কাটিম বোলে, তাক কেছ উঠাব কওক বোলে, মোক কোনো নোৱাৰে, মোক মন্ত্ৰীয়েও নোৱাৰে বোলে, তেনেকৈ মানে ধমকি দি আহিছে। এতিয়া মই যদি কেছখন উঠাই দিওঁ মোকতো পিছত আকৌ দিগদাৰ কৰিব, মই এতিয়া প্ৰশাসনৰ চাহাৰা লৈছোঁ। কালি গৈ মই এছ পি অফিচলৈ গ'লোঁ, এছ পি অফিচত গ'লোঁ, এছ পি নাছিলে, কালি বেলেগ এজনৰ ওচৰলৈ গ'লোঁ, তেখেত আছিলে, তেখেতক ক'লোঁ এনেকুৱা এনেকুৱা প্ৰব্লেম মোৰ, মই ঘৰত থাকিব পাৰোঁ, লগালগ বোলে কোনে পাইছে, হ'লোঁ বকুল চেতিয়াই পাইছে কেছটো, লগালগ বকুল চেতিয়া ছাৰৰ ওচৰলৈ ফোন কৰিলে, কৈছে এইটো লগালগ ইমিডিয়েটলি আপোনালোকে এৰেষ্ট কেল নকৰে, এইটোতো সুদৰ কেছ হয়, আপোনালোকে এৰেষ্ট কৰক এইটো বোলে। কালি তেনেকুৱা বস্তুটো এছ পি অফিচৰ পৰা থানালৈ ফোনটো আহিলে। মোৰ নাম আতিকুৰ হুছেন, ঘৰ উদয়নগৰ, ঘৰত মানুহ এতিয়া আজি সেই কেছ দিব পৰাই নাই, য'তে ত'তে আছোঁ, দুদিন তাত অঘৰি নিচিনা হৈ আছোঁ মানে মই, সেইটো বাকী যদি মোক চৰকাৰে যদি কিবা এটা কৰে আৰু, হিমন্ত বিশ্ব চৰকাৰে যদি কিবা এটা কৰে, তেখেতে যদি আৰু কিবা এটা সহায় কৰে, সেইটোৱে আৰু কামনা কৰিছোঁ আৰু।